মই সুধিছো কি হল তহঁতৰ? পুলিচে মাৰিলে। কেলে মাৰিলে? চুলাই বিচাৰি গৈছিলো। চুলাই আনিব গৈছিলি, এনেকুৱা লাঠিৰ পৰা মাৰিছিলে নেকি? ইয়াতকে অলপ সৰু আছিলে। হয় নেকি? হয় নেকি? তাতকে অলপ ডাঙৰ লাঠিৰ পৰা খা ঘৰত। কোন মাৰে বাপৰে তহঁতক মুটনি খাবলৈ শিকালে? আৰু লকডাউন হৈ আছে বুলি তহঁতে নিজেও মৰিবি আৰু আমাকো মৰাবি। চৰকাৰে বাৰম্বাৰ কৈ আছে ঘৰৰ পৰা নোলাবলৈ, মানুহৰ লগত হলি গলি নকৰিবলৈ। তাৰ পাছতো তহঁতে ঘৰৰ পৰা ওলাই গৈছ তাকো মুটনি বিচাৰি। তহঁতৰ নিচিনা লৰাই পুলিচৰ পৰা দুই এচাপ খাই একো লাভ নাই, একেবাৰে বহি যোৱাকে খাব লাগে। এতিয়াৰ পৰা হব লাগ ঘৰতে ছমাহলৈকে লকডাউন হৈ থাকিব লাগিব।